জীৱন পৰিক্ৰমা। মায়াবী ফাগুনৰ হেঙুলি পৰশত লঠঙা শিমলু মদাৰ পলাশে তেজ ৰঙা চোলা পিন্ধি আকাশৰ বুকু ৰাঙলী কৰি উজলি উঠিল। শুকান বতাহজাকে পাতবোৰ উৰুৱাই নিলে কোনোবা অজান ঠাইলৈ। নিয়েনে বাৰু কেতিয়াবা বতাহজাকে মোৰ খবৰ তোমাৰ গাঁওখনলৈ? এৰি অহা সেই শৈশৱ, এৰি অহা সেই কৈশোৰে স্মৃতিৰ সফুৰাত ৰঙৰ মেলা পাতে। ভৰ যৌৱনত শিমলু পলাশৰ ৰঙে উতলা কৰা মনৰ গহন বনত তুমিতো এপাহি হাচনা হানা হৈ মোৰ হৃদয়ত সুবাস বিলাইছিলা। কৰ্মৰ তাগিদাত আবেগে পথ হেৰুৱাই সেই ৰঙীন ফাগুন এতিয়া ধূলিয়ৰি হৈ পৰে। এৰি আহোঁ, পাহৰি যাওঁ, ত্যাগ কৰোঁ তোমাক। সেই পুৰণি দুখে এতিয়া ভিখাৰীৰ দৰে পথে পথে মূৰ দোৱাই। এটা নীলা সপোন দেখিলোঁ, সংসাৰ আৰু জীৱিকাৰ তোলাচনীখনৰ ভাৰসাম্যতা ৰক্ষা কৰোঁতে কৰোঁতে হৃদয়ৰ সেউজীয়া পাহাৰটো ক্ৰমাৎ হাউলি আহিল। কেতিয়াবা তপত হৈ আহিল উশাহবোৰো। দিন ৰাতিৰ এটি মিঠা সন্ধিক্ষণত জীৱনৰ অহা যোৱা বাটটোতে এদিন তোমাক লগ পালোঁ। তুমি মোৰ গাত পিন্ধাই দিলা এটি ভালপোৱাৰ জীৱনজোৰা কৱচ। তোমাক সাৱটি লৈ অনুভৱ কৰিলোঁ এটা শংখৰ ভিতৰত এটা শংখৰ ওমকাৰ ধ্বনি। তেতিয়াৰ পৰা উষ্ণ হৈ উঠে মোৰ সৌভাগ্য, আমাৰ সৌভাগ্য। তোমাক পাই মই নিজৰ চকুতে পালোঁ ৰামধেনুৰ হাতোৰং। তুমি মোক তোমাৰ এখন হাতকে দিলা আৰু দিলা সান্নিধ্য জীৱনৰ সুখ দুখৰ প্ৰতিটো মুহূৰ্তত। তোমাতে মই মৰোঁ, তোমাতে মই জীও উঠোঁ। তোমাতে মই মৰোঁ, মই জি উঠোঁ তোমাতেই। প্ৰকৃতিয়ে কৰি যায় জীৱনৰ খেলা, এয়া যে জীৱনৰ বিয়লি বেলা। ইয়াত আজি মানৱতাৰ সলিল সমাধি ঘটিল। প্ৰেম আৰু বিশ্বাসৰ কেতিয়াবাতে মনোমালিন্য ঘটিল। পৃথিৱীৰ সকলো মানুহকে একে ঠাইতে লগ খুৱাব পৰা হ'লে বুজালোহেঁতেন সকলোৰে সাদৃশ্যতা জানা। হিন্দু কোন, মুছলমান কোন, খ্ৰীষ্টান কোন, জৈন কোন, কোনে কোনে বিচাৰি উলিয়াব পাৰিবা বাৰু? সময়ৰ অৰ্ধ বিবৰ্ণ নদীৰ পাৰে পাৰে মানুহৰ জ্ঞানৰ ক্লান্তিৰ আৰু প্ৰণয়ৰ চিতাৰ জুয়ে দহে মোৰ হৃদয়ৰ ভগ্ন বন্দৰ। এই ব্যথা হয়তো মোৰ মৃত্যুৰ পিছতো নপৰিব মোৰ। নৈশ নীল শূন্যতা আৰু আত্মাৰ শূন্যতাৰ বাবে আজি মোক এজন ঈশ্বৰ লাগে। ৰূপালী চুলি পিন্ধা মানুহজনে কাহিলেই এতিয়া পকা পাতবোৰে চিঞৰি উঠে। আকাশৰ জোনবাইটো ধিমিকি জ্বলে। হঠাৎ চটফটাই উঠে সন্ধিয়াটো, ধপধপাই উৰি যায় নিশাচৰ চৰাই। ফুল তুলি থকা হাতখনে মোক সাৱটি ধৰে। তেজ মঙহৰ শব্দবোৰে মোক আজুৰি আজুৰি টানে। দূৰৰ মন্দিৰত দবা শংখ বাজে। খিৰিকী ফাকেৰে দেখিলোঁ যোনটো আগফালৰ তামোল গছজোপাতে ওলমি আছে। এতিয়া মোক এজন
ঈশ্বৰ লাগে তোমাৰ পৰা মোক আঁতৰাই নিবলৈ। চকু দুটা মুঠ খাই আহিল মেঘৰ খোপাত, তেতিয়া অসংখ্য নাৰ্জী ফুল ফুলিল। একাজলি বকুল ফুল মোৰ বুকুতে থৈ তুমি মোৰ নিজেই কাষতে শুই পৰিলা। কাণত বাজি থাকিল কৃষ্ণৰ মুৰলীৰ তান, কাণত বাজি থাকিল কৃষ্ণৰ মুৰলীৰ মধুৰ তান। ধন্যবাদ।